হেল্ল' ষ্টুডেণ্টছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল টেক অফ এমএইচ। আজিৰ এই ভিডিঅ'টোত মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইচ এছ ছেকেণ্ড ইয়াৰৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আহিছে এটা গুৰুত্বপূৰ্ণ আপডেট। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপ স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাই থাকিবা। আৰু যদি চেনেলত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, এনেকুৱা ধৰণৰ ভিডিঅ' সদায় পাবলৈ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে নিশ্চয় জানা, যিসকল ছাত্ৰীয়ে এইচ এছত ফাৰ্ষ্ট ডিভিজন অৰ্থাৎ 60 মাৰ্ক পাইছিল তেওঁলোকক দিয়া হৈছিল এটা স্কুটি। কিন্তু এইবাৰ এই নিয়মৰ অলপ চেঞ্জ হৈছে। শিক্ষামন্ত্ৰী ডক্টৰ ৰনোজ পেগুৱে ঘোষণা কৰিছে এই নিয়মৰ চেঞ্জৰ বিষয়ে। তোমালোকে এই স্ক্ৰীণত তোমালোকে দেখা পাইছা, নিউজ চেনেলৰ এটা পৰ্টেলৰ কেইটামান তোমালোকে স্ক্ৰীণশ্বট তোমালোকে চাই লওঁ। ইয়াত দিয়া আছে যে এইবাৰ ফাৰ্ষ্ট ডিভিজন পালেই কোনো ছাত্ৰীয়ে নাপায় স্কুটি। মানে এইবাৰ ফাৰ্ষ্ট ডিভিজন অৰ্থাৎ 60 মাৰ্কছ পালেই তোমালোকে স্কুটি নাপাবা। স্কুটিৰ বাবে এটা কাট অফ মাৰ্ক তোমালোকক নিৰ্ধাৰিত কৰি দিব। এই কাট অফ মাৰ্কতহে তোমালোকে পাবা স্কুটি। যেনেকৈ মেট্ৰিকত তোমালোকে নিশ্চয় গম পোৱা 75% পালে লেপটপ দিয়া হৈছিল, ঠিক তেনেদৰে এইবাৰ হয়তো অলপ পাৰ্চেণ্টেজ তোমালোকক বঢ়াই দিব পাৰে। মানে তোমালোকে ফাৰ্ষ্ট ডিভিজনতে এইবাৰ স্কুটি নাপাবা। এই ঘোষণা ইতিমধ্যে কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰনোজ পেগুৱে। তোমালোকে নিশ্চয় গম পাইছা, ফাৰ্ষ্ট ডিভিজনত এইবাৰ কোনো ছাত্ৰীকে দিয়া নহয় স্কুটি। এইবাৰ স্কুটি পাবলৈ হ'লে তোমালোকৰ নিৰ্দিষ্ট এটা কাট অফ মাৰ্ক তোমালোকক নিৰ্ধাৰিত কৰি দিব। কাট অফ মাৰ্কৰ বিষয়ে এতিয়ালৈকে কোৱা নাই, কাট অফ মাৰ্ক কিমান ৰাখে সেইটো পৰৱৰ্তী সময়ত আপডেট হ'লে মই তোমালোকক জনাই দিম। কিন্তু ফাৰ্ষ্ট ডিভিজনত এইবাৰ কোনো ছাত্ৰীকে দিয়া নহয় স্কুটি। অলপ বঢ়াই দিব পাৰে তোমালোকৰ মাৰ্কছ। উদাহৰণস্বৰূপে তোমালোকৰ 60 মাৰ্ক আছিল, হয়তো তোমালোকক 70% কৰি দিব পাৰে, যে 70% যিসকল ছাত্ৰীয়ে পাইছে সেইসকল ছাত্ৰীয়েহে পাব স্কুটি। আৰু ল'ৰাসকলৰ বাবে কোনো ধৰণৰ বুলেট দিয়া নহয়, এনেকুৱা ধৰণৰ কোনো আপডেট এতিয়ালৈকে অহা নাই। ল'ৰাসকলক কোনো ধৰণৰ বুলেট বা স্কুটি দিয়া নহয়, ল'ৰাসকলক কোনো ধৰণৰ বুলেট বা স্কুটি দিয়া নহয়, ছোৱালীসকলকহে দিয়া হ'ব স্কুটি। কিন্তু স্কুটিৰ বাবে এইবাৰ পাৰ্চেণ্ট অলপ বেছি পাব লাগিব, ফাৰ্ষ্ট ডিভিজনত পোৱা নাযায় স্কুটি। তোমাৰ মোৰ ছাত্ৰসকল, মই আশা কৰোঁ তুমি কথাখিনি ধুনীয়াকৈ বুজি পাইছা। আৰু এই ভিডিঅ'টো তোমাৰ ইনফৰ্মেটিভ লাগিলে তোমাৰ বন্ধুবৰ্গৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা। আৰু চেনেলত নহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিবা। লগ পাম পুনৰ এটা নতুন ভিডিঅ'ত কোনো এটা নতুন টপিকৰ সৈতে। আজিলৈ ইমানে মোৰ ছাত্ৰ-ছাত্ৰীসকল, ধন্যবাদ।